পলাশবাড়ীৰ ভূমাফিয়া পংকজ জৈনৰ ওপৰত আয়কৰ বিভাগৰ হেন চকু। পংকজৰ সাম্ৰাজ্যত মঙলবাৰে দিনজোৰা অভিযান চলালে আয়কৰ বিভাগে। কাৰ্যালয় বাসগৃহ ব্যৱসায়িক প্ৰতিষ্ঠানত চলিল আয়কৰ বিভাগৰ তালাচী। পলাশবাৰীৰ বিজয়নগৰৰ এইজনে ভূমাফিয়া পংকজ জৈন ওরফে পুট্টু কেৱল পলাশবাৰী সমষ্টিতেই নহয় দক্ষিণ কামৰূপৰ বিভিন্ন স্থানত কোটি কোটি টকাৰ ভূ ব্যৱসায়ৰ সৈতে জড়িত পংকজ কুমাৰ জৈন ওরফে পুট্টু। মাটি কিনা বেচাত পাকৈ এই পুত্ৰৰ বিৰুদ্ধে আছে প্ৰবঞ্চনাৰে বহু দৰিদ্ৰ লোকৰ মাটি সৰকোৱাৰ অভিযোগ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যত ব্যাপকভাৱে চলিছিল মাটি দালালৰ বিৰুদ্ধে অভিযান। আৰক্ষীৰ জালত পৰিছিল পলাশবাৰীৰ বহু প্ৰভাৱশালী দালাল, কিন্তু ব্যতিক্ৰম আছিল পুত্ৰ। আৰক্ষীয়ে হাত দিব নোৱাৰিলে এইজন পংকজ জৈন ওৰফে পুত্ৰ। দালালৰ বিৰুদ্ধে আৰক্ষীয়ে চলোৱা অভিযানৰ সময়তে অজ্ঞাত স্থানত আত্মগোপন কৰি আছিল পুত্ৰে, কিন্তু কি অদৃশ্য শক্তিৰ বাবে পুত্ৰক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে আৰক্ষীয়ে? দীৰ্ঘদিনে পলাশবাৰীবাসীৰ মাজত এই প্ৰশ্ন উত্থাপিত হৈ অহাৰ মাজতে মঙলবাৰে হঠাতে পুত্ৰৰ সাম্ৰাজ্যত আয়কৰ বিভাগে চলালে অভিযান। পুত্ৰৰ বাসগৃহ, কাৰ্যালয়, চিকিৎসা প্ৰতিষ্ঠান, হাৰ্ডৱেৰ বিপণীত একেলগে অভিযান চলিল আয়কৰ বিভাগৰ। ইমান বিশাল সম্পত্তিৰ অধিকাৰী কেনেকৈ হ'ল পুত্ৰ? পলাশবাৰীৰ সকলো লোকৰ মুখে মুখে আছে এই প্ৰশ্নৰ উত্তৰ, কিন্তু আয়কৰ বিভাগক কি উত্তৰ দিলে পুত্ৰে? সাংবাদিকে কৰা প্ৰশ্নত একেবাৰে সাধাৰণভাৱে উত্তৰ দিলে পুত্ৰে, নিজৰ ডিউটিটো কৰি যাব আৰু, তাতে কোনো কথা নাই, আমাৰ যি নিয়মত কাম হ'ব এইখিনি হ'বই আৰু, আমি যিখিনি সহযোগ কৰিব লাগে কৰিমেই। পুত্ৰৰ চিকিৎসা প্ৰতিষ্ঠান, হাৰ্ডৱেৰ বিপণী আৰু কাৰ্যালয়ত মঙলবাৰৰ সন্ধিয়া পৰ্যন্ত অভিযান চলাইছিল আয়কৰ বিভাগে, কিন্তু পুত্ৰৰ বাসগৃহত দুপৰ নিশালৈকে তালাচী চলাই আছিল আয়কৰ বিভাগৰ দলটোৱে। পলাশবাৰীৰ বিজয়নগৰ চহৰৰ মাজত থকা পুত্ৰৰ এই ব্যাগম অট্টালিকাটোতে চলিছিল আয়কৰ বিভাগৰ তালাচী। অৱশ্যে তদন্তকাৰী দলটোৱে সংবাদ মাধ্যমৰ সন্মুখত নকৰিলে কোনো মন্তব্য। এতিয়া প্ৰশ্ন হৈছে ভূ মাফিয়াৰ বিৰুদ্ধে চৰকাৰে চলোৱা অভিযানৰ সময়ত অদৃশ্য শক্তিৰ কৃপাত সাৰি যোৱা পুত্ৰ এইবাৰো সাৰি যাব নেকি আয়কৰৰ হাতৰ পৰা? ৰাজনৈতিক মদত পুষ্ট হোৱাৰ বাবে পুত্ৰ বাৰে বাৰে সাৰি যোৱা বুলি অভিযোগ আছে। দালাল বিৰোধী অভিযানত গ্ৰেপ্তাৰৰ পৰা হাত সৰা পুত্ৰক এইবাৰো আয়কৰৰ পৰা ৰক্ষা কৰিব নেকি সেই অদৃশ্য শক্তিয়ে? মিৰ্জাৰ পৰা গিৰীন্দ্ৰ কলিতাৰ ৰিপৰ্ট, DY365।